তুই মই পাই ফুমা দিম হাই হুন আও কাছে দেখাই দিয়া সি ইউ কাক গম দি আছা মই সবজি বহাই না গুক আ হ্যালো আন্টি এটো আমা আলি আছে আলি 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 আপনি কই দিয়া কি কয় তই এ সেভেনত পহা ছোৱালীজন যে তই মেসেজ কৰা আছ এ ছুটু ছুডু ভাই তোক লাগে নেকি মশলা ইয়াত আমি শুনি বহুত মই দুখিত হৈ আছো আরে বাবা রসুন নাকান্দিবি অকমান ধৈর্য ধর ধৈর্য ধর আমার মাজত যে আপুনি নুবুজে কিয় তাৰ কিবা এটা হৈছে সেইটো কাৰণে সি কান্দিছে তাক আপুনি বুজাব লাগে নে ধমকি দিব লাগে আই আই বাবা ৰচোন ৰানি আপোনাৰ মূৰটো আকৌ মনে মনে থাকক আৰু আমাৰ মাজত দে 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 বাবা ৰচোন ৰ তোক মই কিবা এটা দেখাই আছো তোৰ মনটো ভাল লাগিব ৰ এই ভণ্টি এই হৰি নাম এটা গাই দেচোন আমাৰ বাবাটোৰ কাৰণে বাবাটোৱে শুনি ভাল পায় এইবিলাক আহা দে লগা ককা হৈ যাব হৈ যাব সৰু ছোৱালী তাই দম দিব নালাগে বুজি পাই যাব বাৰু কিবা এটা কৰিছে এইবিলাক বাকী মোৰ কথাটো হ'ল যে কি আমাৰ আলিক কি ক'ব আলি আপুনি মানে আলিৰ বিষয়ে আপুনি কিবা ক'ব নেকি কিবা ক'ব বিচাৰিব নেকি নুখুৰাই বাল আণ্টি এজনীয়ে মোক যোৱা কালি ৰাতিপুৱা মানে মোক ফোন কৰি আছে সেইকাৰণে আচলতে তোক মই অনুষ্ঠানলৈ আনিছিলো যে তই বোলে তেওঁ জীয়েকক বোলে ফোন কৰি কৰি কিবা আমনি কৰি আছে দেই বাবা মই শুনিবলৈ পাইছো মই আণ্টিক ফোনটো লগাই দিছো আণ্টিয়ে কি কথা শুনিবি এবাৰ নিজে ৰ এক মিনিট মানে সেই এইটো খৌ ছোৱালীকটো আমনি কৰিছ বুলি কৈছে ছেভেনত পঢ়া ছোৱালীক আমনি কৰিছ বুলি কৈছে এইটোতো শুনি মই বেয়া পাইছো ন এক মিনিট অ হেল্ল' আণ্টি এইটো আমাৰ আলি আছে আলি আলি আলিক আপুনি কৈ দিয়ক কি কয় তই এই ছেভেনত পঢ়া ছোৱালীজনী যে তই মেছেজ কৰা আছ এ ছুটু ছুডু ভাই তোক লাগে নেকি মছলা তই আৰু মোৰ নাম্বাৰ তই মেছেজ কৰিবি এই কুট্টা বনি কি ক'ব লগা আছে তলত কমেণ্টত পুৰা লিখি দিয়ক লিখি দিয়ক লিখি দিয়ক পুৰা লিখি দিয়ক এফালৰ পৰা লিখক এগালমান লিখক যিকেইটা ভিডিঅ'বোৰ চাই কিন্তু লাইক নামাৰে কৈছো কিন্তু দেই তহঁতক যদি কেতিয়াবা লগ পাওঁ নে ককা কি কয় ঠিক আছে আকৌ এটা নতুন অনুষ্ঠানৰ সৈতে আপোনালোকক পুনৰ লগ পাম ধন্যবাদ এই আলি শুনিছ নাই কি কৰিব তোৰ ভাঙি দিব ভালকৈ